Hello viewers, আজি আপোনালোকক মই লৈ গৈছো ডিব্ৰুগড়ৰ মাইজানলৈ মাইজানত মই আজি আপোনাক কি দেখাম আপোনাকে বুজি পাইছে নে মই দেখাম টি ফাও কি বলক আপোনাক মই দেখাই আছো আপোনাকে প্ৰথমে এটিডত যাব তাৰপা মেডিকেলৰ ৰাস্তাটোত যাব তাৰপা ব্ৰহ্মপুত্ৰৰ নাছিংমুখন পাৰ হৈ পাৰ হোৱাৰ লগে লগে আপুনি পাই যাব পল্টন বজাৰ তাৰছত আপোনালোকে মেডিকেলৰ ৰাস্তাটো নহয় তাৰ বিপৰীতে আছে আপোনাকৰ মাইজানলৈ যোৱা যিটো এইচ এম ডিৰেচৰটোলৈ যোৱা ৰাস্তাটো সেইটোৰ যোৱা অলপ দূৰ যোৱাৰ পিছতে পাই যাব আপোনালোকে ৱাটাৰ ৰিচৰ্চৰ অফিচটো তাৰপিছত পাব এইচ এম ৰিচৰ্ট তাৰ পাছত অলপ দূৰ গ'লেই আপোনালোকে পাই যাব টি ফাও টি ফাওনো কি আপোনালোকে হয়তো ধৰিব পৰা নাই মই বলক আপোনালোকক দেখাই আছোঁ টি ফাওনো কি ইয়াৰ লোকেশ্যনটো বহুত ধুনীয়া হয় এই টি ফাও হৈছে এখন ফ্লটিং ৰেষ্টুৰেণ্ট ৰিভাৰ ক্ৰুজো হয় আৰু হাউচ বোটো হয় আপোনালোকে ইয়াত আহি থাকিবও পাৰিব এইখন হৈছে টি ফাও এতিয়া বলক আমি বাহিৰখনটো দেখালোঁ এয়া হৈছে টি ফাও ৰেষ্টুৰেণ্ট এতিয়া আমি ভিতৰলৈ যাওঁ আগতে মই অহা নাই গতিকে এয়া চাওঁগৈ বলক আপোনালোকৰ লগতে ময়ো চাওঁ অলপ বাহিৰত ৰৈও মজা লাগিছে কাৰণ বতৰটো বেয়া যে ঠাণ্ডা বতাহো মাৰি আছে আৰু ব্ৰহ্মপুত্ৰৰ পাৰত ইয়াৰ দৃশ্যই বেলেগ অলপ দেৰি ইয়াৰ দৃশ্যটো চাই ল'লোঁ বহুত সুন্দৰ ইয়াত আহিলে মনটো আপোনালোকৰো ভাল লাগিব এয়া এতিয়া ওপৰত ভিতৰলৈ সোমাই গ'লোঁ এয়া চাওক এইখন এখন ৰেষ্টুৰেণ্ট হয় ভিতৰত আহি লগাই নাই যে এইখন এখন বোট হয় বহুত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰি ৰাখিছে কিন্তু আজি মোৰ দুৰ্ভাগ্য ইয়াত কোনো নাই মানে ইয়াত আজি বন্ধ হৈ আছে কাৰণ বতৰ বেয়া কাৰণে ক্ৰুজখন চলাব পৰা নাই আপোনালোকে বাৰু শুনিছেনে টি ফাও ডিব্ৰুগড়ৰ মাইজানত আছে এয়া টি ফাও কি আহকচোন আমি জানো হেল্ল' ভিউৱাৰ্ছ আজি মই আছোঁ এখন এখন টি ফাও যিখন হাউচ বোট হয় একচুৱেলি এখন ৰিভাৰ ক্ৰুজো হয় আজি মই ইয়ালৈ আহিছিলোঁ কিন্তু মোৰ দুৰ্ভাগ্য আজি মানে বতৰটো খুব বেয়া কাৰণে ইয়াৰ এখন ষ্টাৰ্ট হোৱা নাই তথাপিও আহিলোঁ যেতিয়া মই ভাবিছোঁ ইয়াৰ যিজন অ'নাৰ হয় তেওঁৰ লগত আপোনালোককো চিনাকি কৰাই দিওঁ তেওঁৰ এইখনৰ বিষয়ে মই বিশেষ নাজানো গতিকে তেওঁৰ পৰা আহকচোন জানো এয়া হৈছে নমস্কাৰ মোৰ নাম ইফতিখাৰ জালিল আৰু মই এই টি ফাও ৰিভাৰ ক্ৰুজৰ অ'নাৰ হয় এই আমাৰ মানে টি ফাও ৰিভাৰ ক্ৰুজখন হ'ল অলপ কেৰেলাৰ কনচেপ্টত আমি কৰিছোঁ তলত আমাৰ ৰুমছ আছে ওপৰত আমাৰ ৰেষ্টুৰেণ্ট আছে আৰু আমি ইয়াৰ পৰা মাইজানত আমাৰ এখন চিটুৱেটেড আমাৰ মাইজানত আছে মাইজানৰ আমি যোনটো চাপৰি ৰিভাৰ আইলেণ্ড তাত লৈ যাওঁ লৈ যাই আমি ৱাইল্ড যোনবিলাক পেৰেল হৰ্চ মানুহক সেই পেৰেল হৰ্চ দেখাওঁ আৰু আমাৰ যোনটো ভিজন বা আমাৰ যোনটো হেৰি হয় এইটো মটো হয় কানেক্টিং ৰিভাৰ এণ্ড কমিউনিটিজ থ্ৰু ৰিভাৰ টুৰিজম এই নদীৰ মাজত আইলেণ্ডবিলাকত আপোনালোকৰ যিখিনি মানুহ আছে যেনেকৈ ধৰি লওক আপোনাৰ যিখিনি কমিউনিটিজ আছে তেওঁলোকে কেনেকৈ থাকে কি তেওঁলোকৰ মানে খাদ্য কি তেওঁলোক সেইখিনি বস্তু আমি মানুহক দেখাওঁ এইখন মানে কেতিয়া পৰা ষ্টাৰ্টিং হ'ল আমাৰ মে' ছেভেন্থ মে'ত ষ্টাৰ্ট হৈছিলে এই মে' ছেভেন্থ আহিলে এবছৰ হ'ব এনেই কেনেকুৱা পাইছে কাষ্টমাৰ ৰেছপঞ্চ ঠিকেই আছে খালি আমাৰ অলপ হেৰিটো প্ৰচাৰটো হোৱা নাই আৰু আমাৰ প্ৰমোশ্যনটো হোৱা নাই প্ৰমোশ্যন লাগিব গম পালে মানুহে গম পাব কিন্তু যোন মানুহ এবাৰ আহিছে পাইছোঁ ফেচবুকত কমেণ্ট পাইছোঁ একচুৱেলি মই এটা কথা সুধোঁ যে টি ফাও তাৰমানে নামটো মই পঢ়ি পাই আছোঁ কিন্তু ইয়াৰ মিনিংটো কিবা আপোনালোকে কিয় এইটো ছিলেক্ট কৰিলে একচুৱেলি টি ফাও মানে ডিব্ৰুগড়ে তাৰমানে টি ফাও মানে প্লেচ অফ হেভেন এই যেতিয়া চুতীয়া ডাইনেষ্টি আছিলে তাৰপিছত আহোম ডাইনেষ্টি আহোমসকলে হেৰি কৰিলে তেতিয়া মানে ডিব্ৰুগড়ৰ নাম টি ফাও আছিলে আহোম বুৰঞ্জীত ডিব্ৰুগড়ৰ নামটো টি ফাও আছিলে চ' মই সেই নামটো টি ফাও দিলোঁ আৰু ইয়াত যোন মানুহ আহে তেওঁলোকে মানে এণ্টাৰটেইনমেণ্টৰ কাৰণে আহে সেইটো কাৰণে প্লেচ অফ হেভেন নামটো মানে এইটো মোৰ ভাল লাগিলে সেইটো কাৰণে দিছোঁ টি এনেই আপোনালোকৰ ইয়াত টাইমিং কি কেনেকৈ আমাৰ একচুৱেলি টাইমিং তেনেকৈ একো নাই কোনোবাই যদি আমাৰ বুকিং কৰিব বিচাৰে এনি টাইম আহিব পাৰে আমাৰ ইয়াত মৰ্ণিঙত ব্ৰেকফাষ্ট ৰেডি থাকে লাঞ্চ থাকে আৰু ডিনাৰ যদি কোনোবাই অৰ্ডাৰ কৰে বা প্ৰি অৰ্ডাৰ কৰে তেতিয়া আমি ডিনাৰটো ৰেডি কৰি দিওঁ এথনিক ফুড হয় যোনটো অসমীয়া খাদ্য খানা আমাৰ সেইখিনিয়ে থাকে আৰু আমাৰ অসমীয়া খানা থাকে ফিছ চিকেন টিকেন এইবিলাকে থাকে আৰু হয় আমাৰ হাউচ বোট হয়
কোনোবা যদি আহে ইয়াত ষ্টে কৰিব পাৰে পেকেজ ধৰি লওক 4,500 দুজন মানুহ ইনক্লুডিং ফুড চাইট চিং এইবিলাক ইনক্লুডেড থাকে ওৱান নাইট ওৱান ডে কাৰণে 4,500 দুজন মানুহ ভাল লাগিলে আপোনাৰ লগত কথা পাতি মই এতিয়া আপোনালোকক ক্ৰুজখন এবাৰ দেখাই দিম তলতো যাব পৰা যাব চবেই তলতো যাম আৰু ট্ৰেছলৈও যাম কিবা নটিচ দিয়ে নেকি কাষ্টমাৰৰ কাৰণে বুলি আপোনালোক আহিব টি ফাও ৰিভাৰ ক্ৰুজলৈ আৰু বহুত মানুহে আমাৰ ডিব্ৰুগড়খনত মানে আদাৰ ছাইড অফ ডিব্ৰুগড় কি আছে নাজানে সেইখিনি দেখি পাব বহুত মানুহে কয় যে যোনখিনি বনৰীয়া ফেৰেল হৰ্চ আপোনাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ টাইমত ব্ৰিটিছৰ যে এৰি দিছিলে বা কোনোবা মানুহৰ আছিলে সেইখিনি ঘোঁৰা আপোনালোকে ইয়াত দেখিব পাব তেওঁলোকৰ আৰু ইয়াত ৰিভাৰ ডলফিনছ দেখিব পাব ছিজনত বাৰ্ডছবিলাক দেখিব পাব আৰু বিৰাট ধুনীয়া এনভাইৰমেণ্ট সেই এনভাইৰমেণ্টটোত আপোনালোকে আহিব পাৰিব এনজয় কৰিব পাৰিব ৰিভাৰ আইলেণ্ডবিলাক চাব পাৰিব আৰু তাৰ যিখিনি কমিউনিটিজ তেওঁলোকৰ কেনেকৈ থাকে মানে তেওঁলোকৰ ব্যৱসায় কি সেইখিনি বস্তু দেখা পাব আপোনালোকে আমাৰ 40 মিনিট চেল সেইখিনি ঘূৰা মানে আগতে ডিব্ৰু চৌকত আছিলে তারপরে এটা মানে বেল্টটু একে হয় বহুত হয়ে গেল ইয়ারে আহি পড়ে চাকরিটুকে আছে ডে লং সেল বহুত মানুষ আমার ইয়াত লাঞ্চ করব আমার আগে করে দিয়ে আমি 10-12 জন বা 5-6 জন আমি লাঞ্চ করব আসে কয় কি আমি হোম স্টেস আহিম ঘুরি তেনেকে আমার রুমস আছে কেরালাত যে এলাকি তেনেকৈ আমি ইয়াৰ পৰা লৈ যাওঁ লৈ যায় তাত কোনোবাই চব্জি কিনিব পাৰে তেনেকৈ তাত লৈ যায় মানুহ ডে লঙৰ কাৰণে যায় বা এই আপোনাৰ 2-3 বজাত ওলাই যায় তাত যায় চব্জি তব্জি কিনে বজাৰ কৰে ঘূৰে ঘূৰে ঘূৰা চাইড ঘূৰা নাইট ষ্টে কৰিলে আমি এইটো ছাইডেও লৈ যাওঁ এইটো ছাইডে উঠোঁ একচুৱেলি মানে মই ভাবিছিলোঁ মোৰ আমাৰ আব্বাহঁতৰ আগৰ পৰাই বিজনেছ আছিলে বোটৰ বিজনেছ আছিলে ভাবিছিলোঁ এখন থম আব্বাও ভাল পাব কেতিয়াবা আহিলে ফুৰিব পাৰিব মাহঁত আহিব ফুৰিব পাব নিজৰ ৰিলেটিভছখিনি আহিলে ফুৰিব যিহেতু এইটো আমাৰ এনচেষ্ট্ৰেল বিজনেছ হয় চ' সেইকাৰণে কৰিছোঁ তাৰপিছত মই ভাবিলোঁ কি নহয় ক্ৰুজখন কৰাতকৈ অলপ বিজনেছ কৰিলে ভাল হয় মই সেই চিন্তা কৰিয়ে মানে ক্ৰুজখন বনাইছিলোঁ যদি কোনোবা গ্ৰুপত আহে কয় যে আমাক কমপ্লিমেণ্টৰি আমাক আমাক ৰিফ্ৰেছমেণ্ট নালাগে আৰু আমি আইলেণ্ডতো যাব বিচৰা নাই আমি জাষ্ট এটা চেল ল'ব বিচাৰিছোঁ তেনেকৈও আমি দিওঁ আমি 200-250 ৰুপিজত চেল দিওঁ যদি কোনোবা তেনেকৈ আহে যে আমাক কমপ্লিমেণ্টৰি নালাগে আৰু আমাক আইলেণ্ড যাব নালাগে আমাক জাষ্ট এটা 40 মিনিটছৰ চেল লাগে তেতিয়া আমি 200-250 ৰুপিজত যদি 10-12 তেনেকৈ গ্ৰুপ হৈ আহে আমি তেতিয়াহ'লে আমি তেনেকৈ চেল দিওঁ টাইমিংটো আমাৰ তেনেকুৱা টাইমিং নাই যদি কোনোবা গ্ৰুপত আহে আমি ঘূৰাই দিওঁ আৰু আমি মানে ছানছেট চেল এটা আমাৰ আছে আমি 3 বজাত আমি লৈ যাওঁ 3 বজাৰ পৰা আমি ৰিভাৰ আইলেণ্ড যোনটো চাপৰি মাইজান চাপৰি য'ত আপোনাৰ বনৰীয়া ফেৰেল হৰ্চখিনি পায় তাত আমি লৈ যাওঁ আমাৰ 450 ৰুপিজৰ পৰা ষ্টাৰ্টিং হয় তাত আমাৰ লাইট ৰিফ্ৰেছমেণ্ট থাকে টি কোল্ড ড্ৰিংকছ ফ্ৰেঞ্চ ফ্ৰাইজ পকোৰা আমি 3 লৈ যাওঁ আমি আফটাৰ ছানছেট আমি ছানছেটটো আমাৰ ইয়াত বহুত ধুনীয়া হয় ছানছেট দেখাই আমি লৈ আহোঁ সেই আপোনাৰ 3-4 2 ঘণ্টামানৰ এটা মানে থাকে আমাৰ কেৰেলাৰ কনচেপ্টটোৱে আছে যেনেকৈ ধৰি লওক ইয়াত মানুহ আহিলে থাকিব পাৰে ৰিক্ৰিয়েশ্যন আদি ইয়াত লাইভ কিচেন আছে আমাৰ কোনোবাই যদি কিবা খাব বিচাৰে অৰ্ডাৰ কৰিলে আমাৰ অন টাইম পাই যাব সময়ত আমি এইটো পাৰত লৈ যাওঁ যিখিনি আমি হেৰি দিব পাৰোঁ আৰু যিমান ট্ৰাই কৰিছোঁ গ'লে ওপৰত বহিব পাৰিব ওপৰত গাৰ্ডেন নিচিনা কৰিব এতিয়া মই আছোঁ টিফাওৰ তলৰ পাৰ্টটোত মানে ফাৰ্ষ্ট গ্ৰাউণ্ড ফ্ল'ৰ বুলিয়ে ধৰক আপোনালোকে তাত আছে সুন্দৰ থকাৰ ব্যৱস্থাত ইয়াত 3 ৰুম আছে খুব সুন্দৰকৈ ৰাখিছে সকলো সা সুবিধা আছে এটেচ বাথৰুম লেট্ৰিন আছে ইয়াত খোৱা বোৱাৰ সকলো সুবিধা আছে আপোনালোকৰ সাক্ষাৎকাৰ চাকৈ গম পালেই তেওঁ বিশেষকৈ সকলো জনাই দিছে এইদৰে এনেকুৱা 3 ৰুম আছে আৰু প্ৰত্যেক ৰুমৰে নাম দিয়া আছে বহুত সুন্দৰকৈ আছে গোটেই ৰুমটো সজাই থোৱা আছে আপোনালোকে যদি বিচাৰে ইয়াত থাকোঁ ইয়াত আপোনালোকে থাকিব পাৰিব আৰু বাহিৰলৈ আপোনালোকে সুন্দৰ দৃশ্য চাব পাৰিব ব্ৰহ্মপুত্ৰৰ কি কি খুলি দিলে আপোনালোকে
ধুনিয়াকৈ ব্ৰহ্মপুত্ৰৰ যিটো মনোৰম দৃশ্য উপভোগ কৰিব পাৰিব। ইয়াত আপোনালোকৰ লাইফ জেকেটো আছে, গতিকে চিন্তা কৰিবলগীয়া নাই। এইটো এটা আমি বেলেগ ৰুমলৈ গৈছোঁ। এইটো ৰুমো সম্পূৰ্ণ সুন্দৰৰূপে তেওঁলোকে ডেকৰেশ্যন কৰি দিছে আৰু চাউণ্ড ছিষ্টেমো আছে। ইয়াত থাকিলে আপোনালোকে একো অসুবিধা নাপায়, সকলো সা সুবিধা আছে আৰু বহুত ধুনীয়াকৈ ডেকৰেশ্যন কৰি থোৱা আছে। এতিয়া বলক চাওক নাইট ভিউটো ইমান ধুনীয়া লাগিছে ন, বটৰ ডেকৰেশ্যনখিনি খুব ধুনীয়া হৈছে। আপোনালোকে ইয়াৰ ভিতৰত থাকিলে আপোনালোকে গমেই নাপাব যে এইখন এখন বট হয়। বাহিৰলৈ ওলাই গৈও আপোনালোকৰ মনটো ভাল লাগিব, ওলাই আপোনালোকে ব্ৰহ্মপুত্ৰ এতিয়া চলি থাকিলে বেছি ভাল লাগিব। মই যেতিয়া ছিজন হ'ব তেতিয়া হয়তো মই আহিবই লাগিব। ইমান ধুনীয়াটো যিটো আজি মোৰ ভাগ্য বেয়া কাৰণে মই নাপালোঁ যাবলৈ, তথাপিও এইখিনিকে চাই পেলাই মনটোত ভাল লাগিলে। বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলোঁ কিন্তু অহাৰ সুবিধাটো হোৱা নাছিলে। গতিকে আপোনালোকো আহক নেক্সট পিকনিক স্পট এই ডিব্ৰুগড় মাইজান লওক আৰু টাই ফাওত অলপ ফুৰি আহিব, মনটো ভাল লাগিব আৰু তাত গৈ লোকেল পাচলি চব্জি সব বজাৰ কৰিব পাৰিব আপোনালোকে। আৰু অনাৰজনৰ লগত কথা পাতিও ভাল লাগে, সহজ সহজ সহল মানুহ, খুব ভাল লাগিলে কথা পাতি। আমি তিনিজনেই গৈছিলোঁ, মোৰ হাজবেণ্ড, মোৰ ল'ৰাটো, চা চিনাকি হ'লোঁ। একাপ চাহ খাই এতিয়া ঘৰলৈ বুলি ৰাওনা হৈছোঁ। ভাল লাগিলে, আহি পেলাই বহুতেই ভাল লাগিলে। আপোনালোকো আহক, ইয়াত উপভোগ কৰক টি ফাওৰ যিটো মনোৰম দৃশ্য। এতিয়া আমি ঘৰলৈ যাওঁ। লোকেশ্যনটো আপোনালোকে চাগৈ ধৰিবই পাৰিছে, ইমান ধুনীয়া নহয়। ইয়াত ভিতৰতো যিমান ভাল লাগিলে বাহিৰলৈ ওলালে আপোনালোকৰ মনটো একদম ফ্ৰেছ লাগিব। আৰু যিসকলে মাছ ধৰি ভাল পায় তেওঁলোকে এখন এখন জাল লৈ আহিব, কাৰণ ইয়াত অলপ দূৰ গ'লেই আপোনালোকে জাল মাৰিবলৈও পাৰিব। আমি এতিয়া যাম দেখাম আপোনালোকক, তাত মানুহে এতিয়া জাল মাৰিয়ে আছে চব। ইয়াত আহিলে আপোনালোকে লোকেল মাছো কিনিও নিব পাৰিব। ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ।